দ্রুত সংবাদের সঙ্গে স্টুডিওত মই পাপুরি পশ্চিমবঙ্গত অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার ধারাবাহিক নির্বাচনী প্রচার মঙ্গলবারে পশ্চিমবঙ্গৰ চারিখনকৈ জনসভাত অংশ লব মুখ্যমন্ত্রীগৰাকীয়ে 25 মে দেশৰ ছয় ৰাজ্যত অনুষ্ঠিত হব ষষ্ঠ পৰ্যায়ৰ ভোট গ্রহণ মঙ্গলবারে বিহার আর উত্তর প্রদেশত প্রধানমন্ত্রী নরেন্দ্র মোদীর নির্বাচনী সভা বিহারের মতিহারি মহারাজগঞ্জ আর প্রয়াগরাজর বৃহৎ নির্বাচনী র্যালিতে অংশ লব প্রধানমন্ত্রী বিয়লি বারাণসীত অনুষ্ঠিত মহিলা সমারোহত অংশগ্রহণ করব প্রধানমন্ত্রী মোদী দেশত ষষ্ঠ পর্যায়ের নির্বাচনী প্রচার তুঙ্গত মঙ্গলবারে উড়িষ্যাত গৃহমন্ত্রী অমিত শাহর চারিখনক নির্বাচনী র্যালি পয়া সাড়ে দশ বজার সম্বলপুর প্রথম প্রচার সভাত অংশ লব গৃহমন্ত্রীগিয়ে কেন্দুঝাড় ঢেনকালন আর নয়াগড়ত অমিত শাহর বৃহৎ নির্বাচনী র্যালি লোকসভা নির্বাচনক পর্যালোচনা গণ পরিষদর আমবাড়ি কার্যালয়ত সভাপতি অতুল বরা আর কার্যকরী সভাপতি কেশব মহন্তর উপস্থিতিত সম্ভাব্য উপনির্বাচনক লও আলোচনা অগপর ভাতৃ ভগ্নী সংগঠনের সাংগঠনিক ভেটি শক্তি করার সন্দর্ভত বৈঠকত আলোচনা চন্দ্রপুর হাইস্কুল তিনিআলিত অঘটন পথর উপর গছ বাগরি আহত এগারী মহিলা ধেমাজির বিভিন্ন প্রান্ত বতা ধুমুহার তাণ্ডব বিয়লি অহা ধুমুহা ধেমাজি বাটঘরিয়া পঞ্চায়েত আর জিয়াঢল পঞ্চায়েতর অন্তর্গত কেবাখনো গাঁত বিস্তর ক্ষতি সাধন মরিয়নির দিশই চাহ বাগিচাত রাইজর প্রতিবাদ ভুগদৈ নদীর বালি ঘাটর বিরুদ্ধে মঙ্গলবারে পুয়ায় প্রতিবাদ সাব্যস্ত করলে স্থানীয় রাইজে নদীখন যধে মধে এক্সেভেটর লগায় বালি মাফিয়ার বালি খননের অভিযোগ তুলি রাইজে সাব্যস্ত করলে প্রতিবাদ তামুলপুর গুরেশ্বরত ডাম্পার চালকর দৌরাত্মত অতিষ্ঠ স্থানীয় রাইজ নিয়ম উলঙ্ঘাকারী ডাম্পার চালকক ধরি আরক্ষীক গতালে গুরেশ্বর রাইজে স্থানীয় রাইজে ধরি আরক্ষীক গতাই দিয়ে ডাম্পারখন প্রশাসনের নিয়ম অমান্য করে গুরেশ্বর টাউনত একাংশ ডাম্পার চালকর দৌরাত্ম পুয়ার ভাগত যান জটর সৃষ্টি করে ডাম্পার চলাচল করুক ক্ষোভিত রাইজ পূর্বেও গুরেশ্বর রাইজে পুয়ার ভাগত চলা কেবাখনো ডাম্পার ধরি গতাই দিছিল আরক্ষীক মরিয়নি চেলেং চাহ বাগিচা চাঞ্চল্যকর ঘটনা দহ বছরীয় কিশোরক অপহরণের চেষ্টা শিবাজিত ভূমিজ নামের একটা কিশোরক অপহরণের চেষ্টা তিনজনীয় একটা দলের অপহরণের চেষ্টা নিশা প্রায় সাড়ে বারো বজাত সংঘটিত এই ঘটনাটো পুৱতি নিশা উদ্ধার হয় শিশুটি উদালগুড়ির ভারত ভূটান সীমান্ত দিনে নিশায় বন্য হস্তির উপদ্রব প্রতিদিনে জাক জাক বনরিয়া হাতিয়ে বিনষ্ট করেছে খেতিপথার ভাঙি পেলাইছে মানুষের ঘর দোয়ার সোমবারে নিশাও বনরিয়া হাতিয়ে চারি নম্বর ভুটিয়া চাঙত চলালে সন্ত্রাস বারিষা অহার লগে মহানগরী বুকারে ভরেছে জিএমসির কর্মর ফল এতিয়া ভোগ করেছে মহানগরী ইটোর পিছত সিটো অঞ্চলের রাইজে ভর বারিষা অহার পূর্বে বাট পথ পরিপূর্ণ লেতেরা পানীরে তথাপিও বিভাগীয় কর্তৃপক্ষের কোনো গুরুত্ব নাই হেঙ্গারবাড়ি ব্যাংক কলোনি দুর্বিষহ পরিবেশ বগাহাতি পরিণত হয়েছে সরকারের জল জীবন আসনি এটুপি বিশুদ্ধ খাওয়াপানির হাহাকার করবল হয়েছে রাইজে জাগিরুদ জল জীবন মিশনের নামত ব্যাপক দুর্নীতি আর অনিয়মের অভিযোগ উঠিছে তথ্য জানার অধিকার আইনের অধীনত পোহরলে আহিছে দুর্নীতির তথ্য অমৃত ভারত স্টেশনের আসনির অধীনত অন্তর্ভুক্ত নিউ হাফলং স্টেশন 2023 সনের 6 আগস্টত নিউ হাফলংয়ের আধারশিলা স্থাপন করা হয় নিউ হাফলং স্টেশনের আন্তঃগাঁথনি উন্নয়নের কেন্দ্রীয় সরকারে 33.30 কোটি টাকা আবন্টন দিছে আজিলেক কাম আরম্ভ করাই নাই স্টেশনটি শোণিতপুরের চারিদুয়ারত মরেল পুলিশিংয়ের বলি হল এজন বৃদ্ধ গাঁজা বিক্রির সন্দেহত বৃদ্ধজনক গুরুলা গুরুলক প্রহার ছয় সাতজনীয় যুবকের একটা দলের এগারী মহিলাকো প্রহার করার অভিযোগ চারিদুয়ার আরক্ষী থানার এজাহার ভুক্তভোগী বৃদ্ধ পরিয়ালটোর অভিযুক্ত যুবককেইজনের সন্ধানত চারিদুয়ার আরক্ষীর অভিযান অব্যাহত বোকাখাটর নুমলিগড় তিনিআলিত এখন অরুণাচলী সুরা ভর্তি নাগালেন্ডের ট্রাক জব্দ হয়েছে আবকারী বিভাগের অভিযানত জব্দ অবৈধভাবে সুরা কঢ়িয়া ট্রাকখন জব্দকৃত ট্রাকখনত সিমেন্টর কৌশলে ইটানগরের ডিমাপুরলে কঢ়িয়াইছিল অরুণাচলী সুরাসমূহ এই ঘটনাত ট্রাকখনের চালক দিলীপ মাহাতোক আটক করা হয়েছে চিপাঝাৰৰ গৰুখুটিত পুনৰ প্ৰশাসনৰ উচ্ছেদ বেদখলকাৰী ঘৰত চলিল প্ৰশাসনৰ বুলডোজাৰ মঙলবাৰে দ্বিতীয় দিনাও চলিল উচ্ছেদ অভিযান সোমবাৰৰ পৰা গৰুখুটিত পুনৰ চলিছে প্ৰশাসনৰ উচ্ছেদ অভিযান প্ৰায় 400টা পৰিয়ালক উচ্ছেদ কৰাৰ লক্ষ্য প্ৰশাসনৰ চৰকাৰী গাৰ্লছ হোষ্টেলৰ ৱাৰ্ডেনক অশ্লীল প্ৰস্তাৱ দি বিতৰ্কত হোষ্টেল পৰিচালনা সমিতিৰ সচিব বিশ্বনাথ চাৰিআলিত সংঘটিত হৈছে এই নিৰ্লজ্জ ঘটনা বিশ্বনাথৰ বালিপুখুৰীৰ বাপুজী হাইস্কুলৰ কস্তুৰবা গান্ধী ছাত্ৰনিবাসৰ পৰিচালিকা হিমা দাসে আনিছে এই অভিযোগ হোষ্টেল পরিচালনা সমিতির সচিব তথা বাপুজী হাইস্কুলের শিক্ষক মুস্তাফিজুল হকে নিশা ছাত্রনিবাসর কোঠাত অনাধিকার প্রবেশ করে ওয়ার্ডেন হিমা দাসক অশ্লীল ইঙ্গিত দিছিল নামভর্তি হওয়া ছাত্রীতক বিভাগীয় কর্তৃপক্ষক অধিক ছাত্রীর তথ্য প্রদান করে ধন আত্মসাত করে অহার অভিযোগ শিক্ষক মুস্তাফিজুল হকর বিরুদ্ধে শিক্ষক মুস্তাফিজুল হকর অশ্লীল প্রস্তাব নমনার ওয়ার্ডেন হিমা দাসক কর্তব্যত বাধা দিছিল নিজের ইচ্ছামতে গার্লস হোস্টেলখনত মমতালি চলা মুস্তাফিজুল হকর বিরুদ্ধে জিঞ্জিয়া থানাত গোচর তরেছে হিমা দাসে শিক্ষক মুস্তাফিজুল হকর বিরুদ্ধে পূর্বেও আছে বহু অভিযোগ মৰাণৰ খোৱাং চাহ বাগিচা শ্ৰমিকৰ প্ৰতিবাদ দৰমহা ৰেচন চিকিৎসা সেৱাকে ধৰি বিভিন্ন দাবীত প্ৰতিবাদ এণ্ড্ৰ ইউল কোম্পানীৰ দহখন চাহ বাগিচা শ্ৰমিকৰ প্ৰতিবাদ এ চি এম এছৰ উদ্যোগত বাগিচা বন্ধ কাৰ্যসূচীৰ উপায়
গোৱালপাৰা চহৰ বৃদ্ধি পাইছে বান্দৰৰ সন্ত্ৰাস বান্দৰৰ সন্ত্ৰাসৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবলৈ বন বিভাগক ৰাইজে দাবী জনাইছে যদিও উপদ্ৰৱ কমা নাই বান্দৰৰ প্ৰতিদিনে জাক জাক বান্দৰে উপদ্ৰৱ চলাইছে বঙাইগাঁও চহৰত আমিনগাঁও চাৰিআলিত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী ডাম্পাৰৰ খুন্দাত গুৰুতৰভাৱে আহত হৈছে স্কুটি আৰোহী দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত স্কুটি আৰোহীজন আমিনগাঁৱৰ অৰ্জুন ঘোষ স্থানীয় ৰাইজৰ তৎপৰতাত আঘাতপ্ৰাপ্ত লোকজনক স্থানীয় চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে চিলাপথাৰত ৰাইজে গাঁঠিৰ ধন ভাঙি নিৰ্মাণ কৰিলে নগৰৰ পথ চিলাপথাৰ জোনাই লিংক ৰোডৰ পৰা চিলাবৰ ঘূৰিলৈ যোৱা কদৰ্যময় কাৰ্পুনা পুলি পথটো নিৰ্মাণৰ বাবে প্ৰশাসন জনপ্ৰতিনিধিক বহুবাৰ আবেদন নিবেদন কৰিও আজিলৈকে কোনো সুফল নাপালে অঞ্চলটোৰ ৰাইজে উপায়ন্ত হৈ স্থানীয় ৰাইজে ঘৰে ঘৰে টকা তুলি নিজে নিৰ্মাণ কৰিলে পথটো এক জুনৰ পৰা বটলিপ ফেক্টৰীসমূহে ক্ষুদ্ৰ চাহ খেতিয়কৰ পৰা নলয় কেঁচা চাহপাত ক্ষুদ্ৰ চাহ খেতিয়কৰ চাহপাতত অধিক পৰিমাণৰ কেমিকেল থকাৰ অজুহাতত নলয় কেঁচা চাহপাত ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ দাবী তেখেতসকলে কোনোদিনেই কেমিকেলযুক্ত ঔষধ বা ভেন হোৱা ঔষধ ব্যৱহাৰ কৰা নাই নিখিল বড়ো ছাত্র সন্থাৰ প্ৰশংসনীয় পদক্ষেপ ৰাজ্যৰ দহখন জিলাত বড়ো ভাষা শিকন কেন্দ্ৰত 29 গৰাকী বড়ো ভাষাৰ শিক্ষকক নিয়োগ কৰা হয় সোমবাৰে তামোলপুৰ জিলা এপছুৰ কাৰ্যালয়ত আনুষ্ঠানিকভাৱে শিক্ষক শিক্ষয়িত্ৰীসকলক নিযুক্তি পত্ৰ প্ৰদান কৰা হয় গহপুৰৰ চুকাফা ভৱনত টাই আহোম ছাত্ৰ সন্থাই পোনপ্ৰথমবাৰৰ বাবে গঠন কৰিলে বিশ্বনাথ জিলা সমিতি কেন্দ্ৰীয় নেতৃত্ববৰ্গৰ উপস্থিতিত গঠন হয় বিশ্বনাথ জিলা সমিতিখন কেন্দ্ৰীয় সভাপতি বসন্ত গগৈ যুটীয়া সম্পাদক অচ্যুত বৰগোহাঁই দিগন্ত চাংমাইকে ধৰি কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত থাকে এই কাৰ্যসূচীত উন্নত জাতৰ সুস্বাদু তেজপুৰৰ লিচুৰ এতিয়া সুকীয়া চাহিদা আকৌ বৃদ্ধি পাইছে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত ইয়াৰ চাহিদা ঘটাৰ ফলতে ইতিমধ্যে জিঅ'গ্ৰাফিকেল আইডেণ্টিফিকেশ্যন মাৰ্ক লাভ কৰিছে তেজপুৰৰ লিচুৱে 28 বিঘা ভূমিৰ বৃহত্তৰ তেজপুৰ বৰুৱাৰ লিচু বাগানত উপলব্ধ হৈছে 6 উন্নত জাতৰ লিচু এইবেলি তেজপুৰৰ লিচু ক্ৰয়ৰ ভি আই পি গ্ৰাহকৰ তালিকাত আছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা ইতিমধ্যে 1000 মুম্বাইয়া জাতৰ লিচু বুকিং কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰোপৰিও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীলৈ প্ৰেৰণৰ বাবে যুঁজা চলা বুলি জানিব পৰা গৈছে অৰ্থাৎ বিমানবন্দৰত উন্মোচন কৰা হ'ল বিমানবন্দৰটোৰ প্ৰথমখন মুখপাত্ৰ গুৱাহাটী লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ প্ৰথমখন মুখপত্ৰ সোমবাৰে উন্মোচন কৰে মুখ্য বিমান কৰ্তৃপক্ষ উৎপল বৰুৱাই কলিয়াবৰ বাগৰি পিতৃ মাতৃ হাৰা নিথৰুৱা কণমানি নাতিনী দুজনীক লৈ এতিয়া জৰা জীৰ্ণ ঘৰত জীৱন অতিবাহিত কৰিছে এগৰাকী আইতাই অতি দৰিদ্ৰ পৰিয়ালটি আজি পৰ্যন্ত কোনো চৰকাৰী গৃহ এটা লাভ কৰা নাই দুৰ্ভগীয়া পৰিয়ালটোক সহায়ৰ বাবে মুখ্যমন্ত্ৰীক অনুৰোধ জনাইছে ৰাইজে ক্ৰীড়াৰ সজাগতামূলক বাৰ্তাৰে শুৱালকুছিৰ পৰা মাজুলীলৈ মটৰচাইকেলেৰে যাত্ৰা শুৱালকুছি স্পৰ্টছ একাডেমীৰ অধ্যক্ষ ৰূপক বৈশ্যৰ মঙলবাৰে পুৱাই শুৱালকুছিৰ মূল প্ৰৱেশদ্বাৰৰ সন্মুখৰ পৰা আহা আমি খেলো বাৰ্তালৈ মটৰচাইকেলেৰে যাত্ৰা কৰে ৰূপক বৈশ্যৰ মঙলবাৰে সম্পন্ন কৰা হ'ব ইব্ৰাহিম ৰাইছিৰ নছৰদেহৰ শেষকৃত্য তবৰিজ চহৰত শেষকৃত্য সম্পন্ন কৰা হ'ব ইৰাণৰ ৰাষ্ট্ৰপতি নছৰদেহ ৰাষ্ট্ৰপতি ৰাইছিৰ মৃত্যুত ইৰাণৰ 5 দিনীয়া ৰাষ্ট্ৰশোক ঘোষণা প্ৰাক্তন প্ৰধানমন্ত্ৰী ৰাজীৱ গান্ধীৰ 33 সংখ্যক মৃত্যুবাৰ্ষিকী মঙলবাৰে প্ৰয়াত প্ৰাক্তন প্ৰধানমন্ত্ৰীগৰাকীৰ মৃত্যুবাৰ্ষিকীত স্মৰণ কৰিলে গান্ধী পৰিয়ালৰ লগতে দেশৰ ৰাজনীতিকসকলে দিল্লী বীৰভূমিত অনুষ্ঠিত হয় ৰাজীৱ গান্ধীৰ মৃত্যুবাৰ্ষিকী অনুষ্ঠান ভূমি বিবাদক লৈ আকবৰ আলী আৰু ফজৰ আলীৰ নেতৃত্ব দুটা ফৌজৰ মাজত মাৰপিট এই ঘটনাত আহত হিউমেন ৰাইটছ প্ৰটেকশ্যন কাউন্সিলৰ কেইবাজনো সদস্য ঘটনাস্থলীত উপস্থিত আছিল স্বেচ্ছাসেৱী সংগঠনটোৰ সদস্য কেইজন লাঠিকোপ পৰিল ঘটনাস্থলীত উপস্থিত থকা একাংশ সাংবাদিকৰ গাটো মাৰপিটৰ পাছতে বশিষ্ঠ আৰক্ষী থানাত গোচৰ ৰুজু ফুলগছৰ ডাল কটা কেন্দ্ৰ কৰি কৰিমগঞ্জত এগৰাকী মহিলাক প্ৰচণ্ড প্ৰহাৰ দেৱাৰতী দত্ত চৌধুৰী নামৰ মহিলাগৰাকীৰ ঘৰত থকা এজোপা ফুলগছৰ ডালক লৈ বাদল মজুমদাৰ আৰু পুত্ৰ তন্ময় মজুমদাৰে আক্ৰমণ কৰে মহিলাগৰাকীক দুই পক্ষৰ মাজত ফুলৰ ডাল কটাক লৈ হোৱা সংঘাতৰ ফলত মহিলাগৰাকীক প্ৰহাৰ কৰে পিতা পুত্ৰই এই আক্ৰমণত দেৱাৰতী দত্ত নামৰ মহিলাগৰাকীৰ হাতত 5টা চিলাই পৰিছে স্থানীয় থানাত গোচৰ ধৰিছে দেৱাৰতী দত্তই আৰক্ষীয়ে তদন্ত চলাই আছে যদিও পিতা পুত্ৰক এতিয়ালৈকে আটক নাই কৰা বাক্সাৰ অদলাত প্ৰেমিকাক নিবলৈ আহি ৰাইজৰ ৰোষত পৰিল প্ৰেমিক ৰিণ্টু গগৈ নামৰ এজন যুৱক চাৰিচকীয়া বাহনসহ ৰাইজে আবদ্ধ কৰিলে ৰিণ্টু গগৈক পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ থানালৈ আনে প্ৰেমিক ৰিণ্টুসহ দুই বন্ধুক দুবছৰ পূৰ্বে ফেচবুকত চিনাকি হৈছিল যুৱতীগৰাকীৰ সৈতে নগাঁও চহৰৰ খ্ৰীষ্টানপট্টি পুৱাই চাঞ্চল্যৰ ৰাজপথত আত্মহত্যা এজন ব্যৱসায়ী প্ৰাতঃ ভ্ৰমণ কৰিবলৈ গৈ পথৰ দাঁতিৰ গছত চিপ ললে ব্যৱসায়ীয়ে মৃত ব্যৱসায়ীজনৰ নাম অনুপ কুমাৰ গাংগুলী ঘটনা কেন্দ্ৰ কৰি পুৱাই চহৰখনত তীব্ৰ চাঞ্চল্য মহানগৰী বৰগাঁৱৰ পৰা 3 গভাইচোৰক গ্ৰেপ্তাৰ কৰা হৈছে ধৃত চোৰকেইটা নলবাৰীৰ মন্টু বৰ্মন নৰেন কলিতা আৰু মুকাল মোৱাৰ কেশৱ বৰ্মন ধৃত চোৰকেইটাৰ পৰা জব্দ হৈছে এখন অল্ট' বাহন লগতে জব্দ কৰা হৈছে 3টা মোবাইল ফোন স্কুটিৰ চাবি আৰু ড্ৰাগছৰ চিৰিঞ্জ ধুবুৰী চহৰৰ মাজমজিয়া চুৰিকাণ্ডৰ ঘটনা ঘৰত গৃহস্থ নথকাৰ সুযোগ লৈ চোৰে বহু মূল্যৱান সা সামগ্ৰীৰ লগতে কেইবা লক্ষাধিক টকাৰ অলংকাৰ আদি লুটি লৈ যায় ঘটনা সন্দৰ্ভত ভুক্তভোগী পৰিয়ালটোৱে থানাত এক গোচৰ ৰুজু কৰিছে গোলাঘাটৰ গাড়ীগাঁও চুৰিকাণ্ডৰ ঘটনা দেওবাৰে নিশা 3টা স্থানত চোৰে চলালে লুটপাট এটা বাসগৃহৰ পৰা এখন বাইক এখন স্কুটি আৰু লগতে বিদ্যালয়ৰ সামগ্ৰী লুটি নিয়াৰ লগতে ব্যৱসায়িক প্ৰতিষ্ঠানটোৰ সামগ্ৰী চুৰ কৰি নিছে চোৰে
পংখী সন্দিকৰ ৰহস্যজনক মৃত্যুক লৈ নন তথ্য পোহৰলৈ আহিছে। শেহতীয়াকৈ পংখীৰ পিতৃ মাতৃয়ে উত্থাপন কৰিছে কেতবোৰ গুৰুতৰ অভিযোগ। পাশান স্বামী নীতিকেশ দাসে সাপে খাতিৰ নিজা বাসগৃহতে পংখীক হত্যা কৰি নামৰূপৰ কোৱাৰ্টাৰলৈ নি আত্মহত্যাৰ ৰূপ দিয়া বুলি অভিযোগ উত্থাপন কৰিছে পংখীৰ পিতৃ মাতৃয়ে। পংখীয় সন্দিকৰ ৰহস্যজনক মৃত্যু আৰু স্বামী নীতিকেশ দাসক গ্ৰেপ্তাৰ কৰা ঘটনাক লৈ ডিব্ৰুগড় আৰক্ষী অধীক্ষকৰ সংবাদ মেল। ডিব্ৰুগড় কেন্দ্ৰীয় কাৰাগাৰত নীতিকেশ দাসক বন্দী কৰি থোৱাৰ বিপৰীতে ঘটনাক লৈ ক্ষিপ্ৰ গতিত তদন্ত চলাই থকাৰ কথা ঘোষণা কৰিছে আৰক্ষী অধীক্ষকে। চিলাপথাৰ মহাবিদ্যালয়ৰ অধ্যক্ষ এগৰাকী চতুৰ্থ বৰ্গৰ মধু চাহু নামৰ মহিলা কৰ্মচাৰী প্ৰহাৰৰ অভিযোগ। মহাবিদ্যালয়খনৰ অধ্যক্ষ ডক্টৰ লক্ষ্মীনাথ পেগুৰ বিৰুদ্ধে উত্থাপন হৈছে এই অভিযোগ। অধ্যক্ষৰ প্ৰহাৰত গুৰুতৰভাৱে আহত হৈছে কৰ্মচাৰীগৰাকী। এম চি এইচত ভৰ্তি। ঘটনা সন্দৰ্ভত অধ্যক্ষৰ বিৰুদ্ধে চিলাপথাৰ থানাত এজাহাৰ দাখিল কৰা হৈছে। চিলাপথাৰ মহাবিদ্যালয়ৰ অধ্যক্ষৰ বিৰুদ্ধে চিলাপথাৰ আৰক্ষী থানাত স্মাৰক পত্ৰ প্ৰদান কৰা হৈছে। চতুৰ্থ বৰ্গৰ মহিলা কৰ্মচাৰী প্ৰহাৰ কৰি গুৰুতৰভাৱে আহত কৰা অধ্যক্ষ ডক্টৰ লক্ষ্মীনাথ পেগুৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ দাবীত জাতীয় মহিলা পৰিষদৰ ধেমাজি জিলা সমিতিয়ে আৰক্ষী থানাত স্মাৰক পত্ৰ প্ৰেৰণ কৰে। কাকপথৰ ডিৰা কামগুৰি ৰাষ্ট্ৰীয় ঘাইপথৰ সমীপত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ হৈছে। এজোপা গছত চিপ জৰি লৈ থকা অৱস্থাত উদ্ধাৰ হৈছে মৃতদেহটো। বৰ্তমানলৈকে চিনাক্ত হোৱা নাই মৃতদেহটোৰ পৰিচয়। গুৱাহাটী ৰেলৱে ষ্টেচনত নিচাজাতীয় সামগ্ৰী জব্দ। ৰঙিয়া শিলচৰ এক্সপ্ৰেছৰ পৰা জব্দ হৈছে 4 পেকেট ব্ৰাউন চুগাৰ। গুৱাহাটী বাংগালুৰু এক্সপ্ৰেছৰ পৰা জব্দ হৈছে 6 কিলোগ্ৰাম গাঁজা। আৰক্ষীৰ জালত নেহাৰুদ্দিন বৰভূঞা নামৰ এজন লোক আৰু এটা কিশোৰ আৰক্ষীৰ জালত পৰিছে। এটা কুকুৰাৰ বাবে প্ৰাণ গ'ল 3জনকৈ লোকৰ। কুঁৱাৰ পৰা এটা কুকুৰা উদ্ধাৰ কৰিবলৈ গৈ মৃত্যু হ'ল 3জনকৈ লোকৰ। এই ঘটনা শিলচৰৰ লক্ষীপুৰ ফুলেৰ তলৰ ট্ৰেক্টৰ টিলাত সংঘটিত হৈছে। দিনৰ 10:30 বজালৈকে বিদ্যালয়ত শিক্ষয়িত্ৰী উপস্থিত নোহোৱাত থানাত গোচৰ দিবলৈ যোৱা শিক্ষাৰ্থীক প্ৰহাৰ কৰিছে। বিদ্যালয়খনৰ দশম শ্ৰেণীৰ শিক্ষাৰ্থীক বেটেৰে প্ৰহাৰ কৰে শিক্ষয়িত্ৰীয়ে। হোজাই ৰাষ্ট্ৰভাষা বিদ্যালয়ত সংঘটিত হৈছে এই ঘটনাটো। 19 মে'ত বৰ্ষাপাৰাত IPL খেল চাবলৈ গৈ নিৰুদ্দেশ হ'ল এজন কিশোৰ। আয়াজ আলী নামৰ নিৰ্দিষ্ট কিশোৰজন মহানগৰীৰ কুমাৰপাৰাৰ ৰিমচিম গলিত থাকে। কিশোৰজনৰ নিৰুদ্দেশ সম্পৰ্কত পৰিয়ালৰ লোকে থানাত এজাহাৰ দাখিল কৰিছে। Strong মানে মাইট এণ্ড ষ্টীল কৰেক্ট। চামগুৰিত ড্ৰাগছৰ বিৰুদ্ধে চলিল অভিযান। চামগুৰি আৰক্ষীয়ে সোণাৰী বালিত অভিযান চলাই এখন পাণ দোকানৰ পৰা 50টা ড্ৰাগছ ভৰ্তি কেণ্টিন আৰু লগতে এজন ড্ৰাগছ বিক্ৰেতাক আটক কৰে। ধৃত ড্ৰাগছ বেপাৰীটোৰ নাম হৈছে ৰফিকুল ইছলাম। মঙলব থানাত 9টা ঘাতকৰ আত্মসমৰ্পণ। 11 মে'ৰ এটা হত্যাকাণ্ডত জড়িত থকাৰ অভিযোগ উঠিছিল 9টা অভিযুক্তৰ বিৰুদ্ধে। 11 মে'ৰ দিনা মঙলদৈৰ বাদামৰ চৰত ঘাতকৰ বলি হৈছিল আৰিফুদ্দিন আলী। ভূমিকেন্দ্ৰিক সংঘাতৰ বাবে একাংশ লোকে হানি খুচি হত্যা কৰিছিল আৰিফুদ্দিন আলীক। মৰাণৰ কুশলনগৰত খেদি খেদি ড্ৰাগছ সৰবৰাহকাৰীক আটক। বাইকসহ আটক হোৱা ড্ৰাগছ সৰবৰাহকাৰীটো সোণাৰী দেৱজিত গগৈ। ধৃত যুৱকজনৰ পৰা 36 গ্ৰাম হেৰইন, এটা মোবাইল ফোন আৰু কিছু টকা জব্দ কৰিছে আৰক্ষীয়ে। গুৱাহাটী ৱাইন শ্বপৰ চোৰৰ লুটপাত। ৰুক্মিণী গাঁৱৰ BL চিণ্ডিকেট ৱাইন শ্বপৰ চুৰি কাণ্ড। চোৰে লুটি নিলে নগদ 10 লাখ টকা, লগতে লুটি নিলে কেইবা লক্ষাধিক টকাৰ বিলাতী ফুৰা। সোমবাৰে চেলিং কাটি ৱাইন শ্বপখনত প্ৰৱেশ কৰিছিল চোৰৰ দলে। গোসাইগাঁৱত খাদ্যত বিষক্ৰিয়া হৈ শিশুসহ একেটা পৰিয়ালৰ 5জন লোক অসুস্থ হৈ পৰে। গোসাইগাঁও মহকুমাৰ ছোটো গৰজান গাঁৱত সংঘটিত হৈছে এই ঘটনাটো। ব্ৰইলাৰ মাংস খোৱাৰ পাছতে খাদ্যত বিষক্ৰিয়া হৈ আক্ৰান্ত হৈ এজনৰ অৱস্থা গুৰুতৰ যদিও আন 4জন অৱস্থা সংকটমুক্ত। এজাক বৰষুণতে কৃত্ৰিম বানৰ কবলত গুৱাহাটী মহানগৰী। নলা নিৰ্মাণৰ কাম সামুকীয়া গতিত চলাৰ বাবে জলমগ্ন হৈ পৰিছে মহানগৰীৰ বিভিন্ন অঞ্চল। পানীৰে উপচি পৰিছে মহানগৰীৰ বহু পথ উপপথ। এজাক মাত্ৰ বৰষুণতেই জলমগ্ন মহানগৰীৰ লাচিত নগৰৰ সদা ব্যস্ত পথটো। 1.5 বছৰ ধৰি বিয়াগুম লোক নিৰ্মাণ বিভাগে নিৰ্মাণ কৰি শেষ কৰিব পৰা নাই এই পথটোৰ দুয়োকাষে আৰম্ভ কৰা ড্ৰেইন নিৰ্মাণৰ কাম। এজাক বৰষুণতে জলমগ্ন গুৱাহাটীৰ বিভিন্ন অঞ্চল। সোমবাৰে হাতীগাঁও চিচুবাৰী সংযোগী পথটো একাঠো পৰ্যন্ত পানীৰে উপচি পৰে। দীৰ্ঘদিন ধৰি অঞ্চলটোত এজাক বৰষুণ দিলে সৃষ্টি হোৱা বানপানীৰ বাবে যাতায়াতো ব্যাহত হৈ পৰে। অসম চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ দালাল ৰাজৰ নিতৌ নন তথ্য ফাদিল হৈছে। এইবাৰ বিজেপিৰ জিলা সভাপতি উজ্জ্বল কাশ্যপৰ MCHৰ গেটত থকা লেবৰেটৰীসমূহৰ বিৰুদ্ধে আনিলে আন এক বিস্ফোৰক অভিযোগ। MCHৰ সমীপৰ অধিকাংশ লেবৰেটৰীতে নাই প্ৰয়োজনীয় সুবিধা, যিসমূহ থাকিলেহে এখন পেথলজিকেল লেবৰেটৰী খুলিব লাগে। ডিব্ৰুগড়ৰ আৰক্ষী অধীক্ষক ৰাকেশ ৰেড্ডীৰ সংবাদ মেল। MCHত তেজৰ দালালৰ সন্দৰ্ভত সংবাদ মেল। ইতিমধ্যে ঘটনা সন্দৰ্ভত 3জনক গ্ৰেপ্তাৰ কৰা হৈছে। 3 দালাল তথা আটকাধীন এগৰাকী মহিলাৰ স্বীকাৰোক্তিৰ ভিত্তিত তদন্ত আৰম্ভ কৰিছে আৰক্ষীয়ে। দুধনৈত ধৰ্ষণকাণ্ডৰ অভিযুক্ত পৰিয়ালৰ আক্ৰমণত মৃত্যু হোৱা হিৰণময় খাখলাৰীৰ ঘৰত উপস্থিত নিখিল বড়ো ছাত্ৰ সন্থাৰ সভাপতি দীপেন বড়ো আৰু নিখিল ৰাভা ছাত্ৰ সন্থাৰ সভাপতি মতিলাল বাক্সু, দুধনৈ ভালাপাৰা গাঁৱত এপচু আৰু আৰ চুৰ সভাপতিসহ এটি প্ৰতিনিধি দলে উপস্থিত হৈ ঘটনাৰ বুজ লৈছে।
ধর্ষণ কাণ্ডৰ সৈতে জড়িত তিনি পাখণ্ডক ফার্স্ট ট্রেক আদালতৰ জৰিয়তে বিচাৰ কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ দাবী জনাইছে সংগঠন দুটাই। একেদৰে হিৰণময় খাকলাৰী আক্ৰমণ কৰি হত্যা কৰা দুই অভিযুক্তকো দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰাৰ দাবী। বাংলাদেশী চিন্তাৰ মানুহেহে এনে জঘন্য অপৰাধ সংঘটিত কৰিব পাৰে বুলি মন্তব্য কৰিছে এপছু আৰু আৰচু দুই সংগঠনে। আনহাতে মৃতকৰ পৰিয়াললৈ চৰকাৰে 20 লাখ টকা আৰু নিৰ্যাতিতা কিশোৰী দুগৰাকী পৰিয়াললৈ 5 লাখ টকাকৈ সাহায্য প্ৰদান কৰাৰ দাবী এপছুৰ সভাপতি। বৰপেটা ৰোডৰ কলভাঙাৰ 31 নং ৰাষ্ট্ৰ ঘাইপথত ভয়ংকৰ দুৰ্ঘটনা। এখন বালি কঢ়িওৱা ডাম্পাৰে ভুল দিশৰ পৰা আহি থকা অৱস্থাত এখন স্কুটি মহতিয়াই নিয়ে আৰু এই দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হয় স্কুটি চালক বিষ্ণুৰাম মণ্ডল। দুৰ্ঘটনাৰ পাছতে ঘটনাস্থলীৰ পৰা পলাল ডাম্পাৰখনৰ চালক আৰু হেণ্ডিমেন। সোণাপুৰৰ কপালকাটাত ভয়ংকৰ পথ দুৰ্ঘটনা। গুৱাহাটীৰ পৰা নগাঁও অভিমুখী এখন বাইক আৰু চামতাৰ পৰা ভুল দিশেৰে আহি থকা এখন স্কুটিৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত এজন লোক নিহত হোৱাৰ লগতে গুৰুতৰভাৱে আহত হয় আন এজন লোক। হোজাই চলন্ত ৰেলৰ পৰা পৰি আহত হৈছে এজন যুৱক। মুম্বাইৰ পৰা হোজাই ঘৰলৈ আহি থকা অৱস্থাত যুৱকজন দুৰ্ঘটনাত পতিত হয়। গুৰুতৰভাৱে আহত যুৱকজনৰ নাম ফখৰুল ইছলাম। বৰ্তমান চিকিৎসালয়ত জীৱন মৃত্যুৰে যুঁজি আছে যুৱকজনে। নবগাঁৱত বালি ভৰ্তি ট্ৰাক দুৰ্ঘটনাত প্ৰাণ গ'ল চালকৰ। যমুনা নৈৰ পৰা বালি ভৰ্তি কৰি ৰাজপথৰ যোৱাৰ সময়তে সংঘটিত হোৱা দুৰ্ঘটনাটো। নিহত চালকজনৰ নাম জ্ঞাচুতি। জালুকবাৰীৰ 7 মাইলত অচিনাক্ত বাহনৰ খুন্দাত এজন লোকৰ মৃত্যু। দুৰ্ঘটনা সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলাল। দুৰ্ঘটনা সংঘটিত কৰা বাহনখন এই পৰ্যন্ত উদ্ধাৰ হোৱা নাই। মৃত লোকজনৰ পৰিচয় জালুকবাৰী আৰক্ষীৰ মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে জিএমচিএইচলৈ প্ৰেৰণ কৰিছে। কাজিৰঙাৰ 37 নং ৰাষ্ট্ৰ ঘাইপথত তীব্ৰবেগী গাড়ী চেপাত আঘাতপ্ৰাপ্ত এডাল অজগৰ। কাজিৰঙাৰ হাতীকুলিত সংঘটিত হৈ এই ঘটনাটো। নিশা তীব্ৰবেগী বাহনৰ খুন্দাত আঘাতপ্ৰাপ্ত হয় অজগৰডাল। পাছত বন বিভাগে অজগৰডাল পানবাৰী বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰলৈ প্ৰেৰণ কৰে। উদ্যোগৰ মৰ্মতালিৰ বিৰুদ্ধে কমলপুৰত কৃষকৰ প্ৰতিবাদ। কমলপুৰ কেশৰী উদ্যোগে বিনষ্ট কৰিছে বহু বিঘা কৃষিভূমি। কেশৰী ইণ্টাৰনেশ্যনেল LLP নামৰ প্লাষ্টিক উদ্যোগটোৰ চৰম মৰ্মতালিৰ বাবে বৃহত্তৰ অঞ্চলটোৰ কৃষক তীব্ৰ সংকটত পৰাৰ অভিযোগ। নুমলীগড়ৰ কালিয়নী চাহ বাগিচাত বন্যহস্তী ট্ৰাক হাতীৰ আক্ৰমণত চুটু ওৰাং নামৰ এজন লোক নিহত। নিশা অকলশৰীয়া এটা হাতীয়ে অতৰ্কিতে বাসগৃহ ভাঙি শুই থকা অৱস্থাত আক্ৰমণ কৰে লোকজনক। ঘৰৰ ভিতৰতে মৃত্যুক আঁকোৱালি লৈ চুটু ওৰাং নামৰ লোকজনে। মহানগৰীৰ চন্দ্ৰপুৰৰ কাজলী চকীত এবাৰ বাঁহ পোকক লৈ সন্ত্ৰাস। এই পোকে সমস্যাত পেলাইছে এখন গাঁৱৰ কেইবাটাও পৰিয়ালক। বাঁহ পোকবোৰৰ ফলত এতিয়া বিপাঙত পৰিছে অঞ্চলটোৰ পৰিয়ালৰ লোকসকল। বাঁহ পোকৰ সন্ত্ৰাসত বন্ধ কৰিবলগীয়া হৈছে বিদ্যালয়। এখন চৰকাৰী বিদ্যালয়ত কৰ্তৃপক্ষৰ খামখিয়ালি তথা ছাত্ৰীনিবাসত থকা জ্যেষ্ঠ আৱাসীৰ শাৰীৰিক মানসিক অত্যাচাৰৰ বাবে 3গৰাকীকৈ ছাত্ৰীয়ে আধাতে এৰিবলগীয়া হৈছে বিদ্যালয়। অভয়পুৰীস্থিত কস্তুৰবা গান্ধী বালিকা বিদ্যালয়ত ঘটনা এয়া। বিদ্যালয় কৰ্তৃপক্ষই ছাত্ৰীৰ প্ৰতি কোনো গুৰুত্ব নিদিয়াৰ অভিযোগ অভিভাৱকৰ। বিদ্যালয়লৈ যাওঁ বোলা, পাঠ আমি পঢ়িমেই, দেশ আমি গঢ়িমেই, এই শ্লোগানেৰে জাগীৰোডৰ সীতা জখলা দুগ্ধ উৎপাদক সমবায় সমিতিৰ বিশেষ পদক্ষেপ গ্ৰহণ। বিভিন্ন কাৰণত বিদ্যালয় ত্যাগ কৰা বিদ্যাৰ্থীসকলক পুনৰ বিদ্যালয়লৈ প্ৰত্যাৱৰ্তনৰ বাবে প্ৰায় 30গৰাকী শিক্ষাৰ্থী বিনামূলীয়া পাঠদান কৰা হৈছে। তামাৰ হাতত বৰষুণৰ অভাৱত পথাৰত মেলিছে চিৰাল ফাট। পথাৰত পানীৰ অভাৱত হাহাকাৰ কৰিবলগীয়া হৈছে কৃষকে। বৰষুণ নোহোৱাত আজিলৈকে কৃষকে কঠীয়াৰ বাবে ধান গুটি সিঁচিব পৰা নাই। খৰাং বতৰে হতাশাত পেলাইছে কৃষকসকলক। ৰঙাপাৰাৰ পাৰ্শ্বৱৰ্তী বৰবিল গাঁৱত এজনীয়া শিক্ষকেৰে চলিছে বৰবিল প্ৰাথমিক বিদ্যালয়। বিদ্যালয়খনত নবীন মুছাহাৰী নামৰ শিক্ষকজনে সৰ্বমুঠ 32জন ছাত্ৰ ছাত্ৰী কৰিবলগীয়া হৈছে পাঠদান। একেটা শ্ৰেণীকোঠাত 6টা শ্ৰেণীৰ পাঠদান কৰে শিক্ষকগৰাকীয়ে। মাজুলীত বৃদ্ধি পাইছে লোহিত নদীৰ জলপৃষ্ঠ। লোহিত খাবলুৰ 20খন গাঁৱৰ মূল পথত যাতায়াত ব্যাহত। মেটেকা জাজৰিয়ে উটুৱাই নিয়ে ডাম্বুকিয়াল ঘাটৰ বাঁহৰ দলংখন। টুলুঙা নামেৰে বিপদ সংকুল যাত্ৰা ছাত্ৰ ছাত্ৰী। যাতায়াতৰ দুৰ্ভোগ। গহপুৰ বালুগাঁও অঞ্চলৰ 10খনৰো অধিক গাঁও ৰাইজৰ। বালুগাঁও আৰু কাৰ্বিগাঁও সংযোগী ছত্ৰং নদীৰ ওপৰত কোনো ধৰণৰ দলং নথকাৰ কাৰণে নৈৰে বিপদসংকুল যাতায়াত কৰিবলগীয়া হৈছে। অঞ্চলটোৰ সহস্ৰাধিক ৰাইজে অতি বিপদজনকভাৱে পাৰাপাৰ হ'বলগীয়া হৈছে ছত্ৰং নৈ। কণ কণ শিক্ষাৰ্থীৰ পৰা আৰম্ভ কৰি ৰোগীসকলকো বিপদজনকভাৱে পাৰ কৰিবলগীয়া হৈছে। অঞ্চলটোৰ ৰাইজে সেই স্থানত এখন পকী দলং নিৰ্মাণৰ দাবী জনাইছে। তামোলপুৰৰ কুমাৰীকাটাৰ জালাহ ৰোডত দৰঙা নদীৰ বুকুৰে বিপদসংকুল যাতায়াত প্ৰায় 40খনকৈ গাঁৱৰ ৰাইজৰ। দৰঙা নদীৰ ওপৰত এখন দলং আছে যদিও যোৱাটো বাৰিষাত দলংখনৰ মাজৰ অংশ ভাঙি যোৱাত অঞ্চলটোত যাতায়াত বন্ধ হৈ পৰিছে, যাৰ বাবে এতিয়া অঞ্চলটোৰ ৰাইজে নদী ফালি বিপদসংকুলভাৱে কৰিবলগীয়া হৈছে যাতায়াত। গোসাইগাঁৱত পানী যোগান আঁচনিৰ শ্মশান যাত্ৰা। বিগত 5-7 বছৰে অঞ্চলটোত ৰাইজে নাপালে পানী। গোসাইগাঁৱৰ বৰবিল পাইপ পানী যোগান আঁচনিৰ নামত ব্যয় কৰা হৈছিল 3 লাখ টকা। বিশুদ্ধ খোৱা পানীৰ অভাৱত দূষিত পানী সেৱন কৰি বহু ৰোগত আক্ৰান্ত হৈছে গাঁওবাসী। সোণোৱাল কছাৰীসকলৰ অন্যতম ধৰ্মীয় পৰম্পৰা গজাই মনাই পূজাক লৈ মৰাণৰ সমীপৰ পুৰণি বলাই গাঁৱত উখল মাখল পৰিৱেশ। পৰম্পৰাগত নীতি নিয়ম অনুসৰি গজাই পূজা পালন কৰিলে গাঁওবাসীয়ে। গজাই থানত পৰম্পৰাগত নীতি নিয়মেৰে সেৱা জনোৱাৰ পিছতে সমূহীয়াভাৱে ভোজ খালে গাঁওবাসীয়ে। নলবাৰীত নিশা ধুমুহাৰ তাণ্ডৱ। নিশা অহা ধুমুহাৰ ফলত পশ্চিম নলবাৰীৰ বিভিন্ন অঞ্চলত তাণ্ডৱৰ সৃষ্টি হয়। ধুমুহাত বিস্তৰ ক্ষতি সাধন হয় অঞ্চলটোত, যাৰ ফলত ব্যাহত হয় বিদ্যুৎ সেৱা। ৰাস্তাত প্ৰকাণ্ড গছ উভালি পৰাৰ লগতে বহু বাসগৃহৰ ক্ষতি সাধন হয়।
ধুমুহা বৰষুণৰ বাবে বাতিল হ'ল উত্তৰ গুৱাহাটী মধ্যম খণ্ড বিহুৰ সাংস্কৃতিক অনুষ্ঠান। দেওবাৰে নিশা অহা ধুমুহাত পেণ্ডেল ভাঙি চুৰমাৰ হোৱাৰ বাবে বাতিল হ'ল বিহুৰ অনুষ্ঠান। এইবাৰ সাংস্কৃতিক অনুষ্ঠানত নিমন্ত্ৰণ কৰা হৈছে কণ্ঠশিল্পী জুবলি বৰুৱাক। গোসাইগাঁৱত বিনামূলীয়া চকু চিকিৎসা শিবিৰৰ আয়োজন। নৰ্থ ইষ্ট চেৰিটেবল ট্ৰাষ্টৰ সহযোগত গোসাইগাঁৱৰ পদ্মবিলত বিনামূলীয়া চকু চিকিৎসা শিবিৰৰ আয়োজন কৰা হয়। পদ্মবিলৰ লগতে গোসাইগাঁও অঞ্চলৰ গাঁওসমূহত বিনামূলীয়া চকু চিকিৎসা শিবিৰ এই সংস্থাটোৱে আয়োজন কৰি আহিছে। নগাঁও চিকিৎসা মহাবিদ্যালয় চিকিৎসালয় সোমবাৰৰ পৰা সংযোজিত হ'ল বংকোস্কোপি আৰু আধুনিক এণ্ড্ৰস্কোপি সেৱা। পূৰ্ণগতিত চলিছে চিটি স্কেন আৰু MRI মেচিন সংস্থাপনৰ কাম। এতিয়া ব্যক্তিগত খণ্ডত চৰা দামত সৰ্বশ্ৰান্ত হোৱা সাধাৰণ ৰাইজে একেবাৰে সুলভ মূল্যত এইসমূহ সেৱা উপভোগ কৰিব পাৰিব। নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পিছতো মুকলি হোৱা নাই নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ মূল প্ৰৱেশদ্বাৰ। মূল প্ৰৱেশদ্বাৰৰ সন্মুখত থকা এটি বিদ্যুতৰ খুঁটাৰ বাবেই মুকলি হোৱা নাই মূল প্ৰৱেশপথটো। এই ক্ষেত্ৰত লোক নিৰ্মাণ বিভাগক পদক্ষেপ ল'বলৈ আহ্বান নগাঁও চিকিৎসা মহাবিদ্যালয়ৰ অধ্যক্ষ ডাক্তৰ মিহিৰ কুমাৰ গোস্বামী। শোণিতপুৰৰ জামুগুৰিহাটৰ জীয়া ভৰলীক পাৰত গঢ় লৈ উঠা কন্যকা কৃষি পামত কেইবাটাও প্ৰজাতিৰ তৰমুজ কাটি সমূহীয়াকৈ খোৱাৰ বাবে বিতৰণ কৰিছে বিধায়ক পদ্ম হাজৰিকাই। জামুগুৰিহাটৰ স্থানীয় কৃষকসকলৰ লগতে ৰাইজৰ মাজতো বিতৰণ কৰিছে তৰমুজ। গহপুৰৰ হেলেমৰ কোনাৰীপৰীয়া গাঁৱৰ প্ৰায় 2.5 ফুট উচ্চতাৰ যুৱক ৰাজু লহকৰ। এটা সময়ত অসমৰ ভ্ৰাম্যমান জগতত কৌতুক অভিনেতা হিচাপে সমাদৰ লাভ কৰা ৰাজু এতিয়া জীৱন সমস্যাৰে ভাৰাক্ৰান্ত। অসুস্থ হৈ পৰা ৰাজু লহকৰক মুখ্যমন্ত্ৰীয়ে লগ পাই সহায় কৰাৰ আশ্বাস দিছিল, কিন্তু আজিলৈকে ৰাজুৱে লাভ নকৰিলে কোনো সাহাৰ্য। বাক্সা জিলাৰ জালাহৰ দক্ষিণ অঞ্চলী গাঁৱৰ বিশেষভাৱে সক্ষম কৰবী দাসক লাগে ৰাজ্য চৰকাৰৰ সহায়ৰ হাত। দৰিদ্ৰ পৰিয়ালৰ এগৰাকী যুৱতীয়ে দিব্যাংগৰ তৰফৰ পৰা পোৱা নাই কোনো ধৰণৰ আঁচনি সুবিধা। বোৱা কটা কামত পাকৈত যুৱতীগৰাকীক মুখ্যমন্ত্ৰীয়ে সহায় কৰিবলৈ আহ্বান জনাই তেখেতৰ মাতৃয়ে। ডিগবৈ মুলিয়াবাৰী খেলপথাৰত বদলা পদ্ম আটাৰ 478 সংখ্যক জন্মোৎসৱ পালন। 18 মে'ৰ পৰা অনুষ্ঠিত হোৱা এই জন্মোৎসৱৰ সোমবাৰে তৃতীয়টো দিন। সোমবাৰৰ এই অনুষ্ঠানত News18ৰ মুখ্য সম্পাদক পৰাগমণি আদিত্যক আনুষ্ঠানিকভাৱে সম্বৰ্ধনা জনোৱা হয়। প্ৰথম অসমীয়া বিমান পাইলট ধীৰা চলিহা হাজৰিকাক বীৰাংগনা মূলা গাভৰু বঁটা প্ৰদান। টাই আহোম যুৱ পৰিষদ অসমে সোণাৰীত প্ৰদান কৰিলে এই বঁটা। দেওবাৰে দিনযোৰা কাৰ্যসূচীৰে অনুষ্ঠিত বঁটা প্ৰদান অনুষ্ঠানত প্ৰদান কৰা হয় এই বঁটা। মুছলপুৰ অসামৰিক চিকিৎসালয়ৰ প্ৰয়াত ডাক্তৰ ৰবি বড়ো আপক্ষ মূৰ্তি উন্মোচন। সোমবাৰে BTR চৰকাৰে সুচিকিৎসক ডাক্তৰ ৰবি বড়োক শ্বহীদ ঘোষণা কৰি তেখেতৰ স্মৃতি জীয়াই ৰখাৰ বাবে এটি আপক্ষ প্ৰতিমূৰ্তি স্থাপন কৰে। প্ৰতিমূৰ্তিটো উন্মোচন কৰে অসম চৰকাৰৰ কেবিনেট মন্ত্ৰী উষাও গৌৰা ব্ৰহ্মাই। সুদূৰ আমেৰিকাৰ পৰা আহি অসমীয়া ভাষাত নাট পৰিচালনা কৰিলে আমেৰিকান অভিনেতাই। বিশিষ্ট নাট্যশিল্পী পবিত্ৰ ৰাভাৰ তত্বাৱধানত টংলাস্থিত দাপোন দ্য মিৰৰত অনুষ্ঠিত কৰ্মশালাত মুখ্য প্ৰশিক্ষকৰূপে অংশ লৈছিল আমেৰিকাৰ নাট্যশিল্পী ডেনিয়েল এ কেলেন। আমেৰিকান অভিনেতাগৰাকীৰ পৰিচালনাতে মঞ্চস্থ হৈছিল 3খনকৈ নাট। জামুগুৰিহাটৰ বৰমতা গাঁৱত মগৰ সংঘৰ সৌজন্যত সম্বৰ্ধনা অনুষ্ঠান। মগৰ সংঘৰ বৰমতা বগাবিল শাখাৰ সমিতিৰ নৱম সংখ্যক প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি আয়োজিত সম্বৰ্ধনা অনুষ্ঠানত বিশিষ্ট সাহিত্যিক তথা সাহিত্য একাডেমীৰ অনুবাদ সাহিত্য বঁটা প্ৰাপক ছত্ৰমান চুব্বা সম্বৰ্ধনা জনোৱা হয়। নলবাৰীত প্ৰতিকূল বতৰকো নেওচি জুবিন গাৰ্গৰ সংগীতানুষ্ঠান উপভোগ কৰিলে ৰাইজে। সোমবাৰৰ পৰা বন্ধ বিশ্ব ঐতিহ্যক্ষেত্ৰ মানাহ ৰাষ্ট্ৰীয় উদ্যান। দেশী বিদেশী পৰ্যটকৰ বাবে সোমবাৰৰ পৰা বন্ধ থাকিব হাতী ছাফাৰী আৰু ৰাফটিং। 20 মে'ৰ দিনটোত সমগ্ৰ বিশ্বতে বিশ্ব মৌমাখি দিৱস হিচাপে পালন কৰা হৈছে। 1734 চনৰ 20 মে'ত শ্লোভেনিয়াৰ এটা দৰিদ্ৰ পৰিয়ালত জন্মগ্ৰহণ কৰিছিল বিশ্ববিখ্যাত মৌপালক এণ্টন জনছাৰ। প্ৰাকৃতিক সৌন্দৰ্যৰে ভৰপূৰ বাক্সা জিলাৰ প্ৰতীক হৈছে মৌ। জিলাখনত আছে 2000 ক্ষুদ্ৰ মৌপালক। প্ৰতি বছৰে 50ৰ পৰা 60 মেট্ৰিক টন মৌ ৰস উৎপাদন কৰে বাক্সা জিলাই। হাজোৰ ডমডমা কাৰাতে 2 একাডেমীৰ 5গৰাকীকৈ খেলুৱৈ বহিৰাজ্যত সুন্দৰ খেল প্ৰদৰ্শন কৰি ৰাজ্যখনলৈ কঢ়িয়াই আনিলে গৌৰৱ। গোৱালপাৰা ৰামজোঙৰ পণ্ডিত দীনদয়াল উপাধ্যায় আদৰ্শ মহাবিদ্যালয়ত শিক্ষাৰ্থী প্ৰতিবাদ। অধ্যক্ষ আৰু মহিলা কেয়াৰটেকাৰৰ বিৰুদ্ধে প্ৰতিবাদত নামিল ছাত্ৰীসকল। অধ্যক্ষৰ কোঠাত মহিলা কেয়াৰটেকাৰগৰাকীয়ে নৈশ যাপন কৰাৰো অভিযোগ উত্থাপন কৰিলে ছাত্ৰীকেইগৰাকীয়ে। ইয়াৰে সৈতে দুটা সংবাদৰ পৰা বিদায় লৈছোঁ। নমস্কাৰ। কিন্তু মই মোৰ কাৰণে